এটি হোমনিয়া কারি মই মা তোমার হতে কথা পাতিব বিচাৰো বহুত আদৰ মা বহুত পিয়া এটি সম্পৰ্ক কৰিব খুজোতে মা তুমি মোক পাহৰি গলা মা কিয় জানা মা তুমি যে মোৰ আপোন মা নহয় হেয়াই ন কিয় কিয় এনেকুৱা কৰিলা মা কোৱা মইতো নাজানো মইতো নুবুজিলো তোমাক বন্ধুত্ব কৰিবলৈ যাওঁতে মই বহুত কষ্ট পালোঁ মা মা তুমিতো মোৰ আপোন কোনে কৈছে তুমি মোৰ পৰা জন্মৰাত্ৰি তুমি মোৰ মা নহ'লেও তুমি মোৰ তোৰ পালিতা মা ন মা হয়নে হেল্ল' মা এবাৰ কোৱাচোন তুমি কেনে আছা মা তোমাৰ বুকুৰ মাজত মই মূৰ গুজি শুব বিচাৰোঁ কাৰণ মোৰ হাতত যে আৰু সময় নাই দেশৰ হকে যুঁজি যুঁজি মই আজি গুলিবিদ্ধ মা মই অলপ সময় তোমাৰ বুকুৰ মাজত মই বিশ্ৰাম ল'ব বিচাৰোঁ হয়তো হয়তো তুমি মোৰ মাত কেতিয়াও নুশুনিবা এয়াই মোৰ শেষ মাত মা মোৰ ছবিখন তোমাৰ মনত ভাহি উঠে বা নুঠে মইতো নেজানো কিন্তু কিন্তু কিছু আধৰুৱা সপোন মোৰ ৰৈ যাব তোমাক এৰি অহা মোৰ সেই সেউজীয়া গাঁওখন এৰি অহা আজি বহুত দিনে হৈ গ'ল সেই বিহুতলিত বিহু নাচিবলৈ যাওঁতে সৰুমাই সৈতে মোৰ দেখা হৈছিল সেয়াও এতিয়া পুৰণি হ'ল তাই বিয়া হৈ গ'ল এতিয়া মা তুমিতো খবৰে নকৰিলা মই কেনেকুৱা আছোঁ অ মা কেনে আছা কোৱা না মোৰ পিয়া লাগিছে মোৰ ভোক লাগিছে একপাল পানী বিচাৰি মই ঘূৰি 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 ফুৰিছোঁ কাৰণ মোৰ দুচকু নাই দুচকু মোৰ গুলিবিদ্ধ অ মা মোৰ কি ভুল আছিল কোৱা মই দেশৰ হকে যুঁজিছিলোঁ আজি যেন জীৱনৰ 25টা বছৰে মই জীৱনক খেলা ৰঙে পাৰ কৰিব নোৱাৰিলোঁ মা তোমাক সুখ দিব নোৱাৰিলোঁ তাৰ বাবে মই দুখী অনুভৱ কৰোঁ মা কিয় জানা মই যেন মাৰ দৰে মোৰ নিজৰ দেশক ভাল পাব বিচাৰোঁ এবাৰ হাঁহি হাঁহি মই তোমাক ক'ব বিচাৰোঁ অ মা মোৰ যদি ভুল হৈছিলে মই যদি দুখ কৰিছিলোঁ কিবা অজানিতে তুমি মোক ক্ষমা কৰিবা মা মই এতিয়া যাবলৈ আৰু বেছি সময় নাই মা মোৰ দেউতা সৰুতে ঢুকাই গ'ল মা দেউতাৰ মই মুখনি দেখাই নাপালোঁ মা মোৰ ভগা কণ্ঠস্বৰত আৰু হয়তো নাথাকিব অলপ সময়ৰ কাৰণে মই জীয়াই আছোঁ মা মা এই শব্দই মোক জীয়াই ৰাখিছে বহুত বহুত দুখ দুৰ্দশাৰ মাজত মই তোমাৰ ফটোখন চাই ৰ কেতিয়াবা যদি মই কান্দো মই তোমাৰ ফটোখন চাওঁ
তুমি মোৰ পালিতা মা হলেও তুমি মোৰ জন্মদাতৃ মাতৃতকৈও বহুত বহুত বেছি ওপৰত মা। সেইদিনা এখন চিঠি আহিছিলে তোমাৰ পৰা, মই ভালে আছোনে নাই, কিন্তু মই তোমাক লিখিছিলোঁ মা মই ভালে নাই, কাৰণ মই তোমাৰ বাবে একো কৰিব নোৱাৰিলোঁ। সেয়ে মই আজিও বহুত দুখী অনুভৱ কৰোঁ। ভাইটিয়ে মই কৰিব নোৱাৰা সপোনবোৰ পূৰ্ণ কৰিব মা, তুমি দুখী নকৰিবা, সি সঁচাকৈয়ে বহুত ভাল ল'ৰা। আৰু মই ধাননি পথাৰত যেতিয়া ধান সিঁচিছিলোঁ তেতিয়া মোৰ বহুত কথা মনত পৰিছিলে। সৰু আছিলোঁ তেতিয়া, গাঁওখনৰ কাৰণে কিবা এটা কৰিবলৈ মোৰ বহুত হেঁপাহ আছিলে, কিন্তু নিষ্ঠুৰ নিয়তিয়ে মোক যেন কৰিবলৈ নিদিলে। মই নিবনুৱা যুৱতী দেশৰ মাটিৰ বাবে ওলাই আহিলোঁ মাত মাতিবলৈ। অ' মা, ময়োতো আজি ভেটি খোৱা এজন অফিচাৰৰ ল'ৰা আছিলোঁ, কিন্তু মই ভাল পোৱা নাছিলোঁ দেউতাৰ সেই কাম, ভাল পোৱা নাছিলোঁ। সেয়ে মই অন্যায়ৰ বিৰুদ্ধে মাত মাতিবলৈ আহোঁতে এতিয়া মই গুলিবিদ্ধ হ'লোঁ মা। চোৱাচোন সমাজখন কিমান নিষ্ঠুৰ, সমাজখনে মোক মানিবই নোৱাৰিলে, হয়নে? মই যেন তেওঁলোকৰ বাবে বহুত শত্ৰু মা। এতিয়া বাহিৰত এন্ধাৰ নামি আহিছে, মোৰ সোঁহাতখন ছিঙি গৈছে, মোৰ চকু গুলিবিদ্ধ। মই হয়তো সেই আন্ধাৰক নেদেখোঁ, কিন্তু সেই আন্ধাৰক স্পৰ্শ কৰিব পাৰোঁ মা, মই স্পৰ্শ কৰিব পাৰোঁ। তোমাৰ আত্মাত বিলীন হৈ যাব বিচাৰিছোঁ মা, আৰু যেন মোৰ বেছি সময় নাই। কোৱা মা, কোৱা, মই তোমাক নিথুৰা নকৰোঁ কেতিয়াও, এবাৰ কোৱা, তুমি এবাৰ কোৱা, জীৱনৰ প্ৰতিটো মুহূৰ্তত মা, মা, মই আহিলোঁ মা, মই আহিলোঁ, মই আহিলোঁ।